এনে প্ৰিমিয়াৰ নিউজৰ পৰা মই নিবেদিতা শৰ্মাই নিশাৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। খেৰণি টেট উত্তীৰ্ণ শিক্ষাৰ্থীৰ উত্তাল প্ৰতিবাদ। মুখ্যমন্ত্ৰী, মুখ্য কাৰ্যবাহী সদস্য আৰু শিক্ষা মন্ত্ৰী পুতলিকা দা। টেট উত্তীৰ্ণ শিক্ষাৰ্থীৰ নিযুক্তি পত্ৰ প্ৰদানৰ দিনটোতে উত্তাল প্ৰতিবাদৰ পশ্চিম কাৰ্বি আংলঙৰ খেৰণিত পুতলিকা দা, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ, শিক্ষামন্ত্ৰী ৰোৱানছ পেগু, কাৰ্বি পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ, টেট উত্তীৰ্ণ শিক্ষাৰ্থীৰ নিযুক্তিৰ অনিয়ম কৰাৰ অভিযোগ, শিক্ষাৰ্থীৰ মেধাভিত্তিত নিযুক্তি নিদিয়াৰ অভিযোগ, নিযুক্তিৰ নাম তালিকা প্ৰকাশৰ পাছতে অনিয়মৰ সংগতিত কৰাৰ কথা পোহৰলৈ অহাৰ কথা প্ৰকাশ কৰিছে শিক্ষাৰ্থীসকলে। ডিফুত ইতিমধ্যে 800ৰো অধিক নাম তালিকা প্ৰকাশ কৰা শিক্ষাৰ্থীক নিযুক্তি পত্ৰ প্ৰদান কৰি থকা হৈছে বিধানসভাৰ উপাধ্যক্ষ ডক্টৰ নোমল মমিন ডাঙৰীয়া আৰু কাৰ্বি পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুৰিয়াম ৰংহাং ডাঙৰীয়াৰ উপস্থিতিত মুখ্যমন্ত্ৰীয়ে এই নিযুক্তিক তীব্ৰ ভাষাৰে গৰিহণা দিয়ে কিছু টেট উত্তীৰ্ণ শিক্ষাৰ্থীয়ে। তেওঁলোকে আৰু কৰিছে যে এই নিযুক্তি ন্যায়সংগত নহয়, যি তালিকা ওলাইছে তাতো ব্যাপক অনিয়মিতাৰ আৰোপ কৰিছে। এজন ডক্টৰ হৈ পেলাই এডুকেশ্যন মিনিষ্টাৰ কিমান বছৰ থাকি পেলাইও আজি এনেকুৱা ধৰণৰ কথা কৰে, এনেকুৱা ধৰণৰ কাম কৰে, এইটো এটা মানে ভাল লগা নাই। আমাৰ বহুত দুখ লাগিছে। এজন এডুকেশ্যন মিনিষ্টাৰ, ফাৰ্ষ্টৰ এডুকেশ্যন মিনিষ্টাৰ, 2-3 বাৰ এডুকেশ্যন মিনিষ্টাৰ থাকি পেলাইও এনেধৰণৰ কাম কৰাই দিয়ে, এইটোতো আমি ভাল নাপায়, আমাক ভাল লগা নাই। আমাৰ দাবী আছে এইটো ফেয়াৰলি, যিটো কয় মেৰিট লিষ্ট প্ৰচেছলি, এইটো আহি পেলাই মেৰিট লিষ্ট ওলাই পেলাই এপইণ্টমেণ্ট চবক বিলাই কৰিব, চবক এপইণ্টমেণ্ট দিব লাগিব, সেইটোৱে আমাৰ দাবী আছে। ফাইভ হাণ্ড্ৰেড ফিফটি নাইন পোষ্ট মানে ওলাব লাগিছিলে কালি, যোৱাকালি সন্ধিয়া, মানে
দুবার লিষ্ট ওলাইছে স্যার, দুবার লিষ্ট ওলাইছে, একবার লিষ্ট ওলাইছে 510 ওলাইছে, তাত মোর নাম আছিল স্যার, বহুত মেক্সিমাম নাম আছিল। তারপিছত আকো 15 মিনিট পিছত স্যার আমার মানে নামটো নাইকিয়া হৈ গল, আৰু এটা লিষ্ট আহিছে তাত আমাৰ নামে নাই, তাত মানে আমার নামটো নাইকিয়া হৈ গৈছে স্যার। তো মানে প্রসেসটো মেরিট লিস্ট যদি একবার আর কোনো অফিসিয়াল এইটো যিনি হব লাগে, মেরিট লিস্টটো অফিসিয়াল যদি মেরিট লিস্ট হয়েছে তাত মাত্র নাম আর এড্রেস আর দেউতার নাম লিখা আছে, আমার মেরিট লিস্টর যে পার্সেন্টেজ যদি থাকে সেটা নাই, এই নাইকিয়া হয়ে গেছে। তাত একু 180 কোনোবা যদি পাইছে, আমি যদি যোন আমার টিচারবিলাক যদি এতিয়া আজি এপইণ্টমেন্ট পাবলৈ গৈ আছে, সিহঁতক কিমান মার্কত মানে পাইছে, 210 পাইছে না 170 পাইছে, তাত একু দিয়া নাই, ডিটেলস নাই, তাত একু ডিটেলস নাই স্যার। আর আমি এইটা বিচারিছো যে মানে সব ডিটেলস থাকিব লাগে, আমি যদি মেরিট ওয়াইজ আমার যদি নাম নাহে তেতিয়া মই আমি শান্তি পাম যে আমার এই লিস্টত মেরিট ওয়াইজত আমার নাম আহা নাই, কিন্তু আমার মতে এই লিস্ট জেনুইন হওয়া নাই স্যার।